এই সহজ কৃপালু গুণক প্রকাশী ধরিয়া চাহৰি ভকত বৎসল নাম নারায়ণ গীত গাই এইফালে আহিব লাগিছে হ'ব পাৰে সত্ৰবাসী কোনোবা দেৱতা শান্ত হোৱা সেয়া দেৱঋষি নাৰদ আহিব দিয়া আনিব পাৰে কিবা নবীন সংবাদ নারায়ণ নারায়ণ হে নারায়ণ মহাভাগ্য মহাভাগ্য আছে মোর হিরণ্যাক্ষবীর তোমাকেই বিচারি বিচারি ত্রিভুবন হাবাথুরি খাই পড়েছো মই মোকেই বিচারি তোমাকেই বিচারি ত্রিভুবন হাবাথুরি নারায়ণ বাৰু কওকচোন দেৱঋষি আছে নেকি জগতৰ কিবা নবীন সংবাদ ক'ত আছে ভীৰু নারায়ণ ক'ত আছে পলৰীয়া দেৱগণ আৰু ক'ত আছে মোৰ এই সমকক্ষ প্ৰতি যোদ্ধা দৈত্যবীর হিরণ্যাক্ষ শুনা তেন্তে সকলোতে ভাঙি পাতি সংক্ষেপতে কওঁ মই নারায়ণ কম্পমান আজি তোমাৰ নাম মোৰেই নামত তোমাৰেই নাম নারায়ণ কম্পমান নারায়ণ কম্পমান আজি তোমাৰ নামত তাৰ পাছত দেৱ শক্তিহীন আজি পথৰ তোমাৰ ভয়ত মোৰেই ভয়ত তোমাৰ ভয়ত সকলো দেৱতা কি কৰিছে ছদ্ম বেশে ধৰি বনে বনে কৰিছে ভ্ৰমণ কিন্তু বৰ্তমান চিন্তা কৰি ক'ত সেই পলৰীয়া দেৱগণ আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় নালাগে তুমি সমুলি কৰিব নকৰো কদাপি কিন্তু কিন্তু কি দেৱৰী কিন্তু স্বচক্ষে দেখিলো মই কি দেখিলা স্বচক্ষে দেখিলো মই একে বীৰেন্দ্ৰকে খৰি যুদ্ধ লাগে যুদ্ধ লাগে যুদ্ধ লাগে বুলি অবিৰাম কৰিছে গৰ্জন কোঠে হিৰণ্যাক্ষ কোঠে হিৰণ্যাক্ষ কোঠে হিৰণ্যাক্ষ বুলি ত্ৰিভুৱন কৰিছে চলা নারায়ণ কোন হিতু নর রক্ষ রক্ষ দেবতা গন্ধর্ব কোন হিতু যে আস্ফালন করেছে হিরণ্যাক্ষকে বিচারি দৈত্যবীর হিরণ্যাক্ষ যদিও বা আহিছে সেই প্ৰকৃততে মৃত্যুকেই বিচাৰে তথাপিতো এই দেৱঋষি বল বীর্য দেখি তোমারই সমকক্ষ যেন মোরে হয় হনুমান মোরই সমকক্ষ তোমারই সমকক্ষ মোরই সমকক্ষ কিন্তু কিন্তু কি তুমি ভবা মতে দেবতা দেবতা নর গন্ধর্ব কিন্নরে একোৱেই নহয় তেন্তে কি দেৱঋষি নাজানো নাজানা নাজানো কিদৰে জন্ম লভি বড় স্বরূপে
কারণ। বরা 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 ক্ষুদ্র বরা, ক্ষুদ্র বরা, ক্ষুদ্র বরাহর শক্তির সমে তুলনা কৰিছা তুমি এই দুৰ্জয় শক্তি। উপহাস কৰিছা। নাই নাই দৈত্যবীর, উপহাস কৰিছা তুমি। নাই নাই নহয় দৈত্যবীর, উপহাস কৰিছা তুমি দেৱৰীখি হিৰণ্যকশিপুৰক। সামান্য বৰাহীটো নহয় কদাপি। নাগ নৰ যক্ষ ৰক্ষ সকলোকে পৰাস্ত কৰি কি কৰিছে? পাতালত কৰিছে সি প্ৰৱেশ আৰু কি কৰিছে? আৰু তোমাৰ বোলে সেই পৰমা সুন্দৰী ধৰিত্ৰী দেৱীক কি কৰিছে? পত্নী ৰূপে পাব বিচাৰে। তোমাৰ এই শ্ৰীমন্ত মোৰ এই পৰমা সুন্দৰী ধৰিত্ৰী দেৱীক পত্নী ৰূপে পাব খোজে সি। মোৰ এই জীবন্ত তোমাৰ এই জীবন্ত কালত, তোমাৰ এই জীবন্ত কালত, মোৰ এই জীবন্ত তোমাৰ এই জীবন্ত কালত ক'ত আছে সি? দিয়া দেখুৱাই বলা বলা। মোৰ যাবৰ সাধ্য নাই। তেন্তে কোন যাব? তুমি যাবা, তুমি যাবা। মই দেখিলেই কিন্তু তাৰ সেই ভয়ংকৰ ৰূপ চুলিৰ আগে যে উৰি যায়। ঋষি মুনি একোকেই নামানি অতিকে দুৰন্ত। দৈত্যবীৰ এইফালে চোৱা। এই যে দেখিছা তুমি দুৰ্গম পথ, এই দুৰ্গম পথেৰেই তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ তীৰতে লগ পাবা তোমাৰ সেই দুৰ্জন বীৰক। আৰু বধ কৰি সেই দুৰ্জন বীৰক, বধ কৰি সেই দুৰ্জন বীৰক বিশ্বজয়ী হোৱা শীঘ্ৰে তুমি নকৰি পলম নাৰায়ণ। বধ কৰি সেই ক্ষুদ্ৰ বৰাহক বিশ্বজয়ী হ'ব লাগে হিৰণ্যকশিপুৰ। বেশ, ক'ত আছ হেৰো দুষ্ট বৰা? বৰা বৰা বৰা। দেৱৰীখি দৈত্যৰ শিৰোমণি হিৰণ্যকশিপুৰ গ'ল আজি বৰা বিচাৰি। দেৱৰীখি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ এনেও জানো যদি আহে একত্ৰিত হৈ, তথাপিতো হিৰণ্যকশৰ হাতত ৰক্ষা নাপাব। নারায়ণ নারায়ণ নারায়ণ। হে প্রভু, হে প্রভু কমল লোচন, প্রভু মোৰ ভক্ত প্ৰাণত তুমি এই দিব্য যজ্ঞ বৰাহ স্বৰূপে ততালিকে আবিৰ্ভাৱ হৈ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তবৃন্দৰ উদ্ধার করা ধরিত্রী এই সহজ কৃপালু গুণক প্রকাশী ধরিয়া সাহরী বৎসল নাম ধেনু যে নমতে বৎসক পালয় তুমি
ভকত কপাল রাম তুমি হে হিমতে ভকত কপাল রাম রাম ভুলো রুকুখনর্থে ভুলো রূপে হরি হইলা সতুষ্ট হিরণ্যাক্ষ গতি গতি সতুষ্ট হিরণ্যাক্ষ ধরিত্রী কষ্ট দিশত হই বল পয়ুগেরে গতি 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 গোতাস হেরো দুষ্ট হিরণ্যাক্ষ বড়া গোতাস হেরো দুষ্ট বড়া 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 এই নাকি দুষ্ট বড়া হন হেরো দুষ্ট বড়া মোরে ভয়তে নাগ নর যক্ষ রক্ষ সকলুতি আতরি পলাই এনে হেন দুর্জয় বিরক্তই গরিষ আহ্বানে যুদ্ধর বাবে হন হেরো বড়া ঘোর দরে ক্ষুদ্র হক্তিক বধ করি দুর্নাম আজীবন খুঁজে হিরণ্যাক্ষ বীরে যা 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 এই সময় তোকে প্রাণ দা যা হনি হনি হেরো হিরণ্যাক্ষ নহু মই সামান্য বীর দে যুদ্ধ দে রণতৃষ্ণা পূর্ণ করু তোর রণতৃষ্ণা পূর্ণ কর হিরণ্যাক্ষ বীর ল ল তেন্তে মোরে গদারে প্রহারে
সঁচাকৈ যোগ্য প্ৰতিযোদ্ধা আজি মোৰ মিলিছে ভাগ্যতে। এই বৰা, কোন তই? দে তোৰ সত্য পৰিচয়। অত্যাচারী অনাচারী দুদান্ত দানবে ব্রহ্ম হত্য জগৎ বৃদ্ধা অনন্ত কোটি ব্রহ্মাণ্ডরে ময়ে স্রষ্টা প্রলয়ের প্রথমতে মই স্ফুলিঙ্গ সৃষ্টি স্থিতি প্রলয়ের ময়ে কারণে আর হনে তোর তরে অত্যাচারী অনাচারী দুদান্ত দৈত্যকে বধিবৰ বাবে বৰা ৰূপে আজি মই নিজেই নাৰায়ণী বৰা ৰূপে আজি মই নিজেই নাৰায়ণী দে যুদ্ধ দে ৰণতৃষ্ণা পূৰ্ণ কৰ তোৰ। নারায়ণ তই, নারায়ণ তই, নারায়ণ তই। তোকেই বিচাৰি বিচাৰি মই ত্ৰিভুৱন কৰিলো চলাতে, পাইছো আজি সন্মুখত তোকে। বেশ কথা, দে যুদ্ধ, চাও ময়ো নারায়ণৰ দুবাহুতে কিমান শক্তি। এই বুলি খেদি গইলা হিৰণাইখ বীৰয়ে হিৰণাইখ বীৰয়ে হে প্ৰভু, হে প্ৰভু কমল লোচন, প্ৰভু মোৰ ভক্ত প্ৰাণধন, দিব্য যজ্ঞ বৰাহ স্বৰূপে অৱতাৰ ধাৰণ কৰি মনোবাঞ্ছা পূৰ্ণ কৰিলা ভক্তবৃন্দৰ, উদ্ধাৰিলা বসুমতীক। হে দয়াময়, এবে ক্ৰোধ সম্বৰণ কৰি এনিহকিন নাৰদৰ শত সহস্ৰ প্ৰণিপাত
কৰিবা গ্ৰহণ ওঠা ওঠা হেৰা ব্ৰহ্মাৰ নন্দন, প্ৰভু তোমাৰ স্তুতিত মই সন্তুষ্ট হৈছো। শুনা হেৰা ব্ৰহ্মাৰ নন্দন, প্ৰভু যেতিয়াই পৃথিৱীতে ধৰ্মৰ গ্লানি আৰু অধৰ্মৰ তাণ্ডৱ সৃষ্টি হ'ব, তেতিয়াই মই একে নতুন ৰূপতে জন্মগ্ৰহণ কৰিম। নাৰায়ণ চোৱা চোৱা হেৰা ব্ৰহ্মাৰ নন্দন, প্ৰভু এতিয়া তুমি নিষ্কাৰ্যতে হোৱা অগ্ৰসৰ। দিব্য যজ্ঞ রূপে ভইলা তুমি লীলায় দন্তৰ অগ্ৰে উধাৰিলা ভূমি এখেনো জানি নৰলোকে এৰিয়ান কাম নিৰন্তৰে নৰে ডাকি বোলাৰা